আমাৰ গাঁৱৰ সমাজৰ প্ৰায় প্ৰতিঘৰ বাৰীত থকা অতি সুলভ পাচলিবিধেই হৈছে লাও যাক আমি জাতিলাও বা পানীলাও বুলিও কওঁ কেতবোৰ বিশেষ মাছৰ সৈতে জাতিলাও আঞ্জা খোৱাৰ বাহিৰে এইবিধ পাচলি সচৰাচৰ মানুহে এলাগী কৰিয়ে ৰাখে কাৰণ অতি সুলভ হোৱাৰ বাবেই লাওৰ প্ৰতি মানুহৰ বিশেষ হেঁপাহ দেখা নাযায় অথচ আজিৰ বজাৰত এই এলাগী লাওটোৰো মূল্য বহুখিনিয়ে বৃদ্ধি পাইছে যি নহওক লাওক বৰ বেছি এলাগী বুলি নাভাবিব কিয়নো হৃদয় ৰোগৰ পৰা বাচি থাকিবলৈ হ'লে আপোনাক এইবিধ পাচলিয়ে বহু সহায় কৰিব পাৰে সেই ক্ষেত্ৰত লাও ৰসে অতি কাৰ্যকৰী ভূমিকা গ্ৰহণ কৰিব পাৰে সদায় যদি এগিলাচ লাও ৰস খাব পাৰে তেন্তে আপোনাৰ ধমনীৰে সকলো বাধাৰ পৰা ৰেহাই পাব হৃদয়যন্ত্ৰই পৰ্যাপ্ত শক্তি পাব আৰু তাৰ ক্ষমতাও বৃদ্ধি পাব ব্যুৰ' ৰিপ'ৰ্ট দৈনিক অগ্ৰদূত ডিজিটেল